হেল্ল' গাইজ, টেক ফৰ আসামলৈ আপোনালোকক স্বাগতম। যিহেতু মই এজন IT প্ৰফেচনেল, গতিকে IT চেক্টৰত ওলাই থকা কিছুমান চাকৰিৰ খবৰ মই পাইয়েই থাকোঁ। তেনেধৰণৰ চাকৰিৰ খবৰ এটাই আজি মই আপোনালোকলৈ লৈ আহিছোঁ। তেনেহ'লে আহকচোন চাকৰিটোৰ বিষয়ে ডিটেইলছত আলোচনা কৰোঁ। যিসকল নিবনুৱাই এই ভিডিঅ'টো চাই আছে, তেওঁলোকলৈ এই ভিডিঅ'টো হ'ব পাৰে তেওঁলোকৰ জীৱনৰ এটা টাৰ্ণিং পইণ্ট। মই চাকৰিটোৰ বিষয়ে সকলো ডিটেইলছ আপোনালোকক জনাই আছোঁ। অনুগ্ৰহ কৰি মই যিখিনি কথা ক'ম বা কৰিব দিম সেইখিনি শেষলৈ মন দি শুনিব। চাকৰিটো হৈছে টেলিকম বিভাগৰ চাকৰি। আপোনাৰ অৰ্হতা অনুযায়ী বিভিন্ন পোষ্ট যেনে গ্ৰাহক সেৱা প্ৰতিনিধি, ৰিলেশ্যনশ্বিপ মেনেজাৰ বা HR মেনেজমেণ্ট ইত্যাদি চাকৰি আপুনি পাব পাৰে। চাকৰিটোৰ বাবে মাত্ৰ আপুনি আপোনাৰ ৰিজুমি বা বায়'ডাটাখন ইমেইল যোগে প্ৰেৰণ কৰিব লাগিব। চাকৰিটোৰ আৰম্ভণি দৰমহা হৈছে 8,500 টকা। মই যিমানটো জানিব পাৰিছোঁ চাকৰিটো গুৱাহাটী অঞ্চলতে দিয়া হ'ব। গতিকে বেছি দেৰি নকৰি আপোনাৰ ৰিজুমি বা বায়'ডাটাখন এতিয়াই পঠিয়াই দিয়ক। এইখিনিতে এটা কথা, চাকৰিটোৰ বাবে আপোনাৰ অলপ হ'লেও কম্পিউটাৰৰ জ্ঞান থাকিব লাগিব। আপোনাৰ বায়'ডাটাখন মোৰ ইমেইল আইডিলৈ প্ৰেৰণ কৰক। মোৰ ইমেইল আইডিটো হৈছে techforassam@gmail.com techforassam@gmail.com। মই ডেছক্ৰিপশ্যনত মোৰ ইমেইল আইডিটো দি দিছোঁ, তাৰ পৰা আপুনি চাই ল'ব পাৰে। মই বিভাগীয় কৰ্তৃপক্ষলৈ আপোনাৰ বায়'ডাটাখন পঠিয়াই দিম। বায়'ডাটাখনত আপোনাৰ ফোন নম্বৰ দিবলৈ একেবাৰেই নাপাহৰিব। ছিলেকশ্যন হ'লে আপোনাক কোম্পানীৰ পৰা ইণ্টাৰভিউৰ বাবে কল কৰিব। চাকৰিটোৰ বিষয়ে যিকোনো ডিটেইলছ জানিবলৈ হ'লে ডেছক্ৰিপশ্যনত দিয়া আমাৰ ফেচবুক পেজটোলৈ গৈ আপুনি মেছেজ কৰিব পাৰে। যদি আপোনাৰ অৰ্হতা আছে, আপোনালোকক মই চাকৰিটো দিয়াত যিমান পাৰোঁ সহায় কৰি যাম। আপুনি অকলেই এই সুবিধাটো ল'ব নালাগে, আপোনাৰ লগৰকেইটাকো ভিডিঅ'টো শ্বেয়াৰ কৰক। আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে ঘণ্টা বাটনটোও ক্লিক কৰি থওক। ভিডিঅ'টো যদি উপকাৰী যেন লাগিছে, ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় অসম।